আমি এই কোভিড প্রটোকল মানিবলগা হৈছে এই কারণে যে বর্তমান আমার অসম তথা ভারত তথা বিশ্বত যেটো কোভিড নাইন্টিন নামৰ এটা রোগ দেখা দিছে আৰু যি রোগৰ আমি এতিয়ালৈকে আমি তেনেকুৱা ঔষধ পোৱা নাই, ডাক্তৰসকলে আচৰিত হৈছে, সেয়ে আমি ঈশ্বৰৰ ওচৰত, প্ৰভু ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাম। আমি এই হোম যজ্ঞ কৰি পেলাই তেওঁৰ ওচৰত প্ৰাৰ্থনা জনাব বিচাৰিছোঁ যাতে এই বিশ্বৰ শান্তি বা এই ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰে।